আমাৰ বিয়া সিয়া গাইছ আমাৰ বিয়া সিয়া খাই হ'ল এতিয়া আমি যাওঁ হৰ্ণবিল অলপ ফুৰিব মানে গাড়ীখন মানে বেলেগে লৈ গ'ল যে সেইটো কাৰণে টুমটুমতে যাব লগা হৈছে আৰু একো নাই বাৰু এনেকৈ যাম দেখা পাইছো নে আৰু এইপিনে চিম্পি আছে আমাৰ বৌ আছে এইপিনে সুহেল হাই কৈ দিয়া এবাৰ ৰাজা কেনেকুৱা ফিল ফাইনেলি গাইজ আজি মানে ভাগ্যখন ভাল নেকি খোলা পাইছো হৰ্ণবিলখন তো পালো আহি দেখাইছো টিকেট চিকেট কাটি আছে সিহঁতে গাইজ আমি হৰ্ণবিলৰ ভিতৰত এসে ফাইনেলি পালোহি আছে দেই এনাৰ্জি ল' হৈ আছে বলক বৌ কেনেকুৱা লাগিছে এবাৰ কৈ দিয়ক আমাৰ হৰ্ণবিলখন মজা দেচোন নাথাকিলে ঘূৰি ভাল লাগে বেছি মানুহ থাকিলে ঘূৰি ভাল নালাগে আৰু আমাৰ সৰু পোৱালিৰ ভিতৰত এইকেইটাই আছে এতিয়া আমি আছোঁ হৰ্ণবিল পাৰ্কত তো আমি এতিয়া উঠি আছোঁ মুখত নাহে সৰি ফটো এণ্ড ক'ত যাম এই দুজনী খালি ইফালে চলি আছে ফটো শ্বুট ভিডিঅ' কৰিম নাই ভিডিঅ' কৰিম ৰিম্পি কেমেৰা এটা লোৱাচোন আই ডোণ্ট নো এইটো এখনতো মোৰ নহয় না মই কেনেকৈ জানিম তোক যাব দিব তোক যাব দিব তাতে যাবি হৰ্ণবিল আমাৰ গ'ল বাকী গাইজ চবে মানে ফটো তোলা তুলি বিজি মানে কোন ক'ত গ'ল মানে তথাপি নাই কোন ক'ত বা গ'ল তো এতিয়া আছোঁ বাৰু যাম আৰু এতিয়া অঁ এয়া দেখিছোঁ এইকেইটা গাইজ আমাৰ সৰু পোৱালিবোৰক চাওক চাওক মোৰ মৰমৰ গাইজবোৰ আৰু এতিয়া আমি যাওঁগৈ আৰু হৈ গ'ল খেলা ধূলা এতিয়া আকৌ বিয়াত যাব লাগিব এই সৰু সৰু বাচ্চাৰ নিচিনা কি খেলি থাকে বাৰু ইহঁতে গাইজ গাইজ চাওক ককাতকৈ ভাগ ওজন বেছি তোমাৰ লাজ লগা নাই তুমি ইমান পাতল কিয় এবাৰ পাৰিছে জোচ উঠিছে এবাৰ বডি বিল্ডাৰ দে বল বল আন্ধাৰ হ'ল বল মন মাৰি আছা কিয় ভাগৰ লাগিছে তোমাৰ এটা লাজ লাগিছে আমি বোৰ এতিয়া পকৰি খাবৰ বহিছোঁ এজনী মোবাইল বিজি তাত চা চকৰি খাই পেলাই ঘৰত তুমি কি খাবা আমাৰ ব্লগটো যদি চাই ভাল লাগিল প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু আকৌ আহিম নেক্সট এটা ব্লগ লৈ বাই বাই